বছর পরাই ভারতীয় দল পার্টি নেতৃত্বের প্রতি মোর আহ্বান, যদি ইমান ভয় আছে শক্তি করক আর শক্তি লিখি দিও যে রাভা হাসং অটোনমাস কাউন্সিল শিক্ষুল দিয়া হল আর তার ভারতীয় জনতা পার্টিয়ে 50 বছর শাসন করবে শক্তি লিখি লোক আমার আপত্তি তাপ নাই, আমার আপনার আমার আপত্তি শিক্ষি দোল শিক্ষি দোল লিখি লোক কি আপত্তি আছে, যদি 50 বছর কম হয় 100 বছর লিখি লোক আমার কি আপত্তি আছে, যদি 100 বছর কম হয় 100 বছর লিখি লোক শক্তি রাভা রাইজর ভিতরত আহি কিনে আমার রাভার ভোট এটা কথা কৈছিল টঙ্কেশ্বৰ ডাঙৰে আপুনি যে বিজেপি কৈছিল আপুনি এইটো কথাটো যে আমাক ছিক্স শিডিউলটো দিয়ক, আমাক ছিক্স শিডিউলটো দিয়ক আপোনাক আমি 10 বছৰ ভোট দিম, 10 বছৰ যদি কম হয় আমি 50 বছৰ দিম লিখি লওক আপুনি এনেকুৱাও কৈছে, তাৰপিছত যদি 50 বছৰ কম হয় 100 বছৰ আপুনি 500 বছৰলৈকে কৈছে যে আমাৰ পৰা লিখি লওক দৰকাৰ হ'লে আমি বিজেপিকে ভোট দিম এনেকুৱা ধৰণৰ কথা কৈছে আপুনি, কিন্তু আপুনি এইটো জানেনে ৰাভা ৰাইজৰ আমাৰ নিজৰ নিজৰ যে এটা গণতন্ত্ৰ অধিকাৰ আছে আপুনি ৰাভা ৰাইজক কেনেকৈ বিকৃত কৰিব পাৰে, কেনেকৈ বিক্ৰী কৰিব পৰা অকলে আপুনি কোনহে ক'ৰ পৰা আহিছে আপুনি কোন আপুনি নোৱাৰে এনেকুৱা ধৰণৰ কিছুমান ভাষণ বা কাৰোবাক কাৰোবাক প্ৰতিশ্ৰুতি নিদিব, বিশেষকৈ পলিটিকেল পাৰ্টিক বিশেষকৈ বিশ্বাস কৰিব নোৱাৰি, এনেও বৰ্তমান বিজেপিক বিশ্বাস কৰিব নোৱাৰে, আমি ছিক্স শিডিউল কেতিয়াবাই পাব লগা দিয়া নাই, থকাই আছে আমাক আমি জানংতো এইগিলা কথা থকাই আছে, আমি এইট শিডিউল পাব লগা এতিয়ালৈকে, অঁ যদিহে এইট শিডিউল আছে আমি এটা প্ৰতিশ্ৰুতি দিব বিচাৰোঁ, যদি এইট শিডিউল দিব পাৰে আমাৰ ৰাভা হাসঙৰ ভিতৰত টঙ্কেশ্বৰ ৰাভা ডাঙৰীয়া কিবা এটা প্ৰতিশ্ৰুতি দিয়ক, কিন্তু ৰাভা ৰাইজক সকলোকে সুধিহে এইট শিডিউল আনক না পাৰে যদি বিজেপিক কওক আপুনি এইট শিডিউল দিবৰ কাৰণে ৰাভা ৰাইজৰ ভিতৰত হাসঙৰ ভিতৰত, তেতিয়া আমি আমি সকলো ৰাইজে প্ৰতিশ্ৰুতি আছোঁ দেখ আছোঁ আপোনাৰ লগত দিয়ে যদি চাওক, মই বিশেষকৈ আছোঁ আপোনাৰ লগত যদি এইট শিডিউল যদি দিব পাৰে এতিয়াই এইবাৰতে আৰু 10-20 বছৰ আমি অপেক্ষা কৰিব নোৱাৰোঁ, ছিক্স দিলে অহা নাই খালি ইলেকশ্যনতে আমি শুনা পাই আছোঁ কত বছৰ ধৰি, এইবাৰ বা আহে নাই তাৰো ৰিস্ক নাই, আহিলেতো ধন্যবাদ, আৰু ধন্যবাদটো মই আপোনাক কোৱা নাই, মই ধন্যবাদ কৈছোঁ আৰ্চুৰ যিমান আৰ্চু কৰি আছে যিবিলাক মহিলা মৰ্চা কিছুমান আন্দোলন কৰি আছে কিছুমান ল'ৰা যিমান সাহিত্য পৰা আন্দোলন কৰি আছে যিবিলাকে নাজানেই কি বস্তু এইবিলাক পলিটিক্স কি আহিছে সিহঁতেও জানে যে মাতৃৰ পত্তা মাতৃৰ অধিকাৰ সিহঁতেও কৰি আছে, তো গোটেই সিহঁতক মই ধন্যবাদ দিছোঁ এইবাৰ আহিলে আপোনালোকৰ আন্দোলনৰ কাৰণে হ'ব, কিন্তু টঙ্কেশ্বৰ ৰাভা ডাঙৰীয়াই এইটো সুবিধা নল'ব সিহঁতৰ কান্ধত বন্দুকটোৱে ফুটোৱাৰ এইটো সুবিধা নল'ব, যদিহে ৰাইজ আপোনালোকে কেৱল টঙ্কেশ্বৰ ৰাভা ডাঙৰীয়াৰ ল'ৰা ছোৱালীক শিক্ষিত কৰিব বিচাৰে তেতিয়াহ'লে টঙ্কেশ্বৰ ৰাভা ডাঙৰীয়াক ভোট দিব, আৰু যদিহে আপোনালোকে নিজৰ নিজৰ ল'ৰা ছোৱালীক শিক্ষিত মান্য গণ্য ব্যক্তি কৰি তুলিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অন্য এটা পাৰ্টি বদলি কৰাৰ টাইম হ'ল, এইবাৰ ইলেকশ্যন আমাৰ ৰাভা হাসং এলেকাৰ গোন্ধটো অকণমান আহি আছে, কিয় আহি আছে কাৰ আহি আছে কেনেকৈ আহি আছে আমি গম পাই আছোঁ হয়নে নহয়, তো আমি সকলোৱে চিনি পাওঁ মাননীয় টঙ্কেশ্বৰ ৰাভা ডাঙৰীয়া আমাৰ ৰাভা ৰাইজৰ কাৰণে বহুতো কাম কৰিম কৰিম, আৰু এইটোও জানে আপোনালোকে যে বিজেপিও আমাৰ লগত বন্ধুত্ব হৈ আছে, তো গতিকে বিজেপিও দিম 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 এইটো ছিষ্টেম এইটো ছিষ্টেমটো চলি আছে, তাৰমানে টঙ্কেশ্বৰ আপুনি ডাঙৰীয়াই কয় যে এইটো কৰিম এইটো দিম এইটো পাবি আৰু ইফালেও কয় এইটো কৰিম দিম পাবি হ'ব এইটো ছিষ্টেমত নহ'ব, চাওক ইলেকশ্যন আহিলে গোন্ধ ওলালে নহ'ব, খালি ইলেকশ্যনৰ আগতেও গোন্ধ লাগে আমাক কাৰ্য লাগে আমাক কাম লাগে আমাক উন্নতি লাগে আমাৰ শিক্ষিতৰ হাৰ বেছি লাগে আমাক, বিশেষকৈ আমি শিক্ষিত যদি হওঁ আমি এজন এজন আগতে মই শিক্ষাৰ কথা কৈছিলোঁ আপোনালোক, আৰু এইবাৰো কওঁ মই আপোনালোকক ইলেকশ্যনৰ আগে আগে ইলেকশ্যন আহি আছে যিদৰে তাৰ ভিত্তিতে মই এটা কথা কওঁ যে কিছুমান বস্তু পুৰণা হৈ গ'লে বেয়া হৈ যায়, উদাহৰণ এটা দিওঁ সাধাৰণ এইখন কাপোৰ মই যেতিয়া কিনিছোঁ
আৰু যেতিয়া মই এইখন কাপোৰ 6 মাহমান পিন্ধিম পুৰণা হৈ যোৱাৰ পিছত ছাগে ময়ো পেলাই দিওঁ।